ফাইনেলি ৱেয়াৰলেছ মাইক এটা লৈ ল'লোঁ এইটো কেনেকুৱা ছাউণ্ড কোৱালিটি ভিতৰত কি কি আছে বোলক আপোনালোকৰ লগত মই একেলগে এইটো আনবক্সিং কৰোঁ আৰু টেষ্টিং কৰোঁ বক্সটো অ'পেন কৰি চাওঁ ভিতৰত কি কি দিয়া আছে ওপৰত নামটো লিখা আছে তলত আপোনাৰ কিবা ফিচাৰ্ছ দিয়া ফিচাৰ্ছবিলাক লিখা আছে সেইটো ছাইডত কিবা লিখা আছে আপোনালোকে এইটো ক'ৰ পৰা কিনিব লাগে ক'ৰ কিমান দাম মই পাছত কৈ আছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক এতিয়া মই চাই আছোঁ পাছত কিবা কিবি লেখা আছে ফিচাৰ্ছবিলাক লেখা আছে এই ফিচাৰ্ছ কি কি আছে ইয়াতে লেখা আছে এইবিলাক মই কৰি নুশুনাওঁ থাৰ্টি মিটাৰ্ছ ৰেঞ্জটোহে আছে ৰেঞ্জ থাৰ্টি মিটাৰলৈকে কভাৰেজ কৰিবলৈ দিয়া আছে সেইটো পাছত মই বাহিৰত যায় এইটো টেষ্ট কৰিম এতিয়া আপাতত এইটোৰ ভিতৰত কি কি আছে সেইটো চাই লওঁ কি কি বস্তু পোৱা যাব ভিতৰত সেইটো তিনিটা বস্তুৱে থাকিব লাগিব ফটোত যদি তিনিটা দেখাই আছে ইয়াতে আপোনাৰ এটা থাকিব ৰিচিভাৰ ৰিচিভাৰটো আপোনাৰ মোবাইলৰ লগত যিটো চাৰ্জিং পইণ্ট হয় চাৰ্জিং পইণ্টত লগাব লাগিব এইটোৰ মেইন ৰিচিভাৰ এইটো এইটো হ'ল আপোনাৰ মেইন মাইক এইটো হ'ল মাইক লগত লগাই থাকিব লাগিব আৰু এটা এক্সট্ৰাকৈ দি দিছে আপোনাৰ এইটো চি টাইপ কেবল দি দিছে মেইন মেইনটো হ'ল এইটোৱেই মেইনটো ৰিচিভাৰ হয়তো এতিয়া আহিছোঁ এইটো লগাই চাব লাগিব এতিয়া লগাব লাগিব ৰিচিভাৰটো আমি প্ৰথমতে মোবাইল চাৰ্জ দি ইয়াতে লগাই ল'ম ইয়াতে লগাৰ পিছত আপোনালোকে ছেটিং এটা ছেটিং কৰিব লাগিব ছেটিংটো হ'ল ছেটিঙত যাই অ' টি জিটো অন কৰিব লাগিব এডিশ্যনেল চেটিঙত থাকে এইটো অ' টি চি টো অন কৰি বেগ আহিব লাগিব বেগ আহি তাত আৰু এটা সামান্য হৈ গৈছে এইটো কেমেৰাৰ যিটো মেইন কেমেৰা থাকে এই কেমেৰাত এই ফাংচনটো নাথাকে কিছুমানত থাকিব পাৰে তো এক্সটাৰ্নেল মাইক ছাপৰ্ট কৰিবলৈ হ'লে মোবাইলত এটা কেমেৰা ল'ব লাগিব সেইটো হ'ল অ'পেন কেমেৰা প্লেষ্ট'ত পাই যাব অ'পেন কেমেৰা অ'পেন হোৱাৰ পিছত মোৰ তাৰ আগৰ পৰা ইনষ্টল কৰা আছিলে হৈ গ'ল এতিয়া তাতে এটা সামান্য এটা ছেটিং আছে ছেটিঙত যাই সেইটো এক্টিভেট কৰি দিব লাগিব নহ'লে এইটোতো হেৰি নহয় এতিয়া তাতে ছেটিং আছে ছেটিং ভিডিঅ' ছেটিঙত গৈ ইয়াতে ভিডিঅ' চেটিং বুলি আছে তাতে যাই অডিঅ' চৰ্চ বুলি এটা অপশ্যন আছে অডিঅ' চৰ্চত যাই ইয়াতে এক্সটাৰ্নেল মাইকটো অন কৰি দিব লাগে দুই নম্বৰ যিটো অপশ্যন এতিয়া মোৰ প্ৰায় শেষ হৈ গ'ল ছেটিংখিনি শেষ হৈ গ'ল এতিয়া বাহিৰলৈ বলক এতিয়া টেষ্ট কৰি লওঁ সেইটো কেনেকুৱা ৰাইটছ এতিয়া মই এই মাইক্ৰফোনটো এতিয়া টেষ্টিং কৰিম কিমান দূৰলৈকে ৰেঞ্জ হয় একচুৱেলি এইটো ৰেঞ্জ লেখা আছে ত্ৰিছ মিটাৰ মই এইটো পিছুৱাই পিছুৱাই যাম চাওঁ কিমান দূৰলৈকে এইটো চাউণ্ডটো কভাৰেজ কৰে আপোনালোকে চাই থাকক মইতো মোটামুটি কিমান মান আহিলোঁ মই দহ মিটাৰমান আহিছোঁৱেই চাওঁ এতিয়া টেষ্টিং কৰি আছোঁ চাউণ্ডটো চাউণ্ড কোৱালিটিটো কেনেকুৱা হয় এইটো জাষ্ট টেষ্টিং কৰাৰ কাৰণে বাহিৰলৈ আহিছিলোঁ এতিয়া পাছৰ ভিডিঅ'তে চাম কেনেকুৱা হৈছে চাউণ্ডটো মোটামুটি ভালে ক্লিয়াৰ হ'ব লাগে আনবক্সিং টেষ্টিং কমপ্লিট এতিয়া আহিলোঁ সেইটোৰ দাম আৰু ক'ৰ পৰা লৈছোঁ সেইটো ফ্লিপকাৰ্টৰ পৰা লৈছোঁ ফাইভ ছেভেণ্টি ফাইভ আপোনালোকৰ আজিকালি লিংক দিয়াৰ দৰকাৰ নাই আপোনালোকে ফ্লিপকাৰ্টত ছাৰ্চ কৰিলে পাই যাব ছাউণ্ড কোৱালিটি কেনে পালে যদি আপোনালোকৰ ভাল লাগে আপোনালোকে লৈ লওক মোৰ কিন্তু বিৰাট ভাল লাগিছে এইটো ছাউণ্ড কোৱালিটি ত' সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইয়াত শেষ কৰিম